তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ সহযোগত মহিমবাৰী ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়ত ৰোগীৰ বাবে সামগ্ৰী বিতৰণ। 2,13,000 টকাৰ সামগ্ৰীত আছে কেইবাখনো হুইলচেয়াৰ, এটা ফ্ৰিজ, 10খন ৰোগীৰ বাবে বিছনা, প্লাষ্টিক চকী আদি। এছএন টেলিকম নামৰ মোবাইল টাৱাৰ বনোৱা কোম্পানীৰ পৰিচালনা সঞ্চালক যতীন বৰাই কোম্পানীৰ ছ'চিয়েল ৰেছপনচিবিলিটি ফাণ্ডৰ পৰা তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ অনুৰোধ মৰ্মে উক্ত সামগ্ৰীসমূহ চিকিৎসালয়খনলৈ আগবঢ়ায়। উক্ত সামগ্ৰীসমূহ লাভ কৰি স্থানীয় ৰাইজে কোম্পানীটোৰ লগতে তিতাবৰৰ বিধায়কগৰাকীক ধন্যবাদ প্ৰদান কৰি চিকিৎসালয়খনৰ পুৰণি অভাৱ পূৰণ হ'ল বুলি মত পোষণ কৰে। আজি মই আজি এখন হস্পিটেলত আহি আনন্দিত হৈছোঁ। মই আহিছোঁ এছএন টেলিকম ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড বুলি তাৰ আমাৰ টাৱাৰ কোম্পানী আছে, এইটোত আমাৰ হেড অফিচ আছে বেংগালোৰ। আৰু মই গোটেই অসমৰ পৰা নৰ্থ ইষ্টখিনি মই চামুখে মই ভাবি আছিলোঁ যে কেনেবাকৈ চি এছ আৰটো মই নিজৰ জেগাত যদি কৰিব পাৰোঁ বহুত ভাল হ'ব। সেইবাবে মই এবাৰ আমাৰ এম এল এ চাৰক ক'লোঁ যে মই এটা কাম কৰিব বিচাৰিছোঁ, এইটো প্ৰধানৰ কাম এটা আপুনি এটা মোক সুযোগ দিয়ক। গতিকে আজি যথেষ্ট ধন্যবাদ জনাইছোঁ যে মোৰ নিজৰ জেগাত এনেকুৱা এটা মই চি এছ আৰ কাম কৰিবলৈ পাইছোঁ। স্পেচিয়েলি ইয়াত আহি মই যথেষ্ট আনন্দিত হৈছোঁ যি যেনেধৰণে আজি এই অনুষ্ঠান আপোনালোকৰ জেগাডোখৰ যেনেধৰণে ইমান নিয়মকে ইমান ধুনীয়াকৈ পৰিৱৰ্তন কৰি ৰাখিছে, সেইটো কাৰণে চাই পেলাই খুব ভাল লাগিছে। জেনেৰেলি নাই, এইটো আজি আমাৰ বিষয়ে আচলতে এইটো এটা বৰ আমি খুব গৌৰৱান্বিত, কাৰণ আমাৰ মোৰ আমাৰ ইয়াৰে সন্তান শ্ৰী যতীন বৰা, তেওঁ আচলতে তেওঁ এক্স আৰ্মি, তাৰপাছত গৈ আজি এটা এছ এন ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড নামৰ এটা টেলিফোন টাৱাৰ বনোৱা কোম্পেনী তেওঁ চি ই অ' হৈ তেওঁলোকৰ যি কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি যি ফাণ্ড থাকে তাৰ পৰা তেখেতে আমাৰ এই মহিমাবাৰী হস্পিটেলৰ কাৰণে যথেষ্টখিনি সামগ্ৰী দিছে। 2,13,633 টকা, তাত বৰ জৰুৰী আমাৰ 5খন হুইল চেয়াৰ আছে, এটা 265 লিটাৰৰ ফ্ৰিজ দিছে, 10খন বিছনা দিছে, টেবুল দিছে আৰু প্লাষ্টিকৰ চেয়াৰ দিছে 1 ডৰ্জন। আৰু মই নিজে বৰ সুখী, কাৰণ মোৰ ভাতৃপ্ৰতিম তেখেত, আমি সৰুৰে পৰা একেলগে ডাঙৰ হোৱা, আৰু মই আশা ৰাখিছোঁ তেখেতসকলক ভৱিষ্যত তেওঁলোকৰ উজ্জ্বল হওক। আৰু কোম্পেনীটোক মই আপোনালোকৰ যোগেদি মোৰ নিজৰ কৃতজ্ঞতা আৰু ধন্যবাদ মই জনাইছোঁ যে এনেকুৱা ধৰণৰ কাম কৰি তেখেতে আমাৰ যথেষ্ট উৎসাহ দিছে। আৰু যিহেতু মই এই ঠাইৰ মই জনপ্ৰতিনিধি, এনেকৈ মই আমাৰ হাত সবল কৰাৰ কাৰণে মই পুনৰবাৰ তেওঁলোকক কৃতজ্ঞ। তিতাবৰৰ পৰা বিশ্বজিৎ শইকীয়াৰ ৰিপৰ্ট, নিউজ নেক্সট।